তোমালোকৰ খং উঠে নাই কেতিয়াবা? উঠে নাই, ডাঙৰকৈ কোৱা, উঠে। খং উঠিলে কি কৰা? ঘৰত কাজিয়া কৰা নে? খং কৰিব নাপায়। আজিৰ পৰা খং উঠিলে কি বাহিৰলৈ ওলাই যাবা, এই খুব ধুনীয়াকৈ ধাননি পথাৰখন চাবা, ফুল এজোপাৰ ওচৰলৈ যাবা, তেতিয়া খংটো নাইকিয়া হৈ যাব। আজিৰ পৰা আমাৰ যাতে খং নুঠে দেই। খং মানুহৰ কি? এ মানৱী জীৱনত খঙেই চান্দা। খং উঠাৰ লগে লগে যদি এডালকে ভাঙি পেলাওঁ, কাৰ সৰ্বনাশ হ'ব? আমাৰহে লছ হ'ব, হয় নহয়? সেইকাৰণে খং উঠিব নাপায়। খং উঠিলে মানুহৰ আয়ুস কমি যায়। মানৱী জীৱনত খঙেই চান্দা। আৰু এটা কৰিব নাপায় কি? লোকৰ বস্তুলৈ মানুহে কেতিয়াও লোভ কৰিব নাপায়। লোভেই মৃত্যুবান কাম মায়াৰ যা। লোভ কৰিলে পাপ হয়, পাপ কৰিলে মানুহৰ মৃত্যু হয়। এ মোহেয়া কমহা পাপ ৰহমান জানি মনুষ্যগণে চিন্তিবা কৈলা। এ জানি মনুষ্যগণে চিন্তিবা কৈলা। কেতিয়া উঠে? মনত খং উঠে, হয় নাই? মনটো কি? হে ৰাম ৰাম জানি মনুষ্যগণে চিন্তিবা কৈলা। হে ৰাম ৰাম মনক দমাবা দন্তাল হাতী। হয় হয় ধৈৰ্যক ৰাখিবা হৃদয়ত বান্ধি। হে মনক দমাবা দন্তাল হাতী, ধৈৰ্যক ৰাখিবা হৃদয়ত বান্ধি। কাম কুধ লোভ মোহক নিদিবালা, হহিলে সম্পদ পাই জানিবা সঁচা। এ হহিলে সম্পদ পাই জানিবা সঁচা। হে মানৱী গতি নাই।
দিয়ে দিলে গতি।